তেওঁলোকে মনা নাই। ইয়াত যদি আমি চাওঁ যে এইগৰাকী ব্যক্তি তেওঁ বাইক লৈ গৈছে, নাকৰ তলত তেওঁ মাস্কখন পিন্ধি গৈছে, এইগৰাকী ব্যক্তি তেওঁলোকে একেলগে গৈছে, সামাজিক দূৰত্ব নমনাকে, এতিয়া কাৰ্ফিউ হৈ গ'ল, তাৰপিছত এওঁলোক ঘূৰি আছে, তেওঁলোকে মাস্ক পিন্ধা নাই, এই ক্ষেত্ৰত আৰক্ষী যথেষ্ট নিৰৱ হৈ আছে। মই এগৰাকী ব্যক্তি আহি আছে, মই হীৰক মই কৃপাঞ্জন মই জানিব চেষ্টা কৰিম, আপোনাৰ পৰা জানিব চেষ্টা কৰিম, কি নাম আপোনাৰ, কি কাম কৰে, হজৰত আলী, মুখত মাস্কখন নাকৰ তলত কিয় মাৰিছে, তেওঁ মাস্কখন নাকৰ তলত নাকৰ ওপৰত খাবলৈ বিচাৰিলেও কৃপাঞ্জন নুঠে, কাৰণ তেওঁৰ মাস্কখন ঢিলা আৰু তেওঁ মাস্কখন মাৰি আছে আৰক্ষীয়ে ধৰিবৰ কাৰণে মাৰি আছে। আপুনি এইসকল ব্যক্তিয়ে কেৱল দেখুৱাবৰ বাবে মাস্ক মাৰিছে, তেওঁলোক সচেতন নহয়, সজাগ নহয়, যাৰ পৰিপ্ৰেক্ষিতত নগাঁৱত কিন্তু কৰোণা সংক্ৰমণ বাঢ়ি গৈ আছে। গতিকে নগাঁৱত যদি লকডাউন হয় আচৰিত হ'বলগীয়া একো নাই। এনে একাংশ ব্যক্তিয়ে ৰাজপথত ঘূৰি ফুৰিছে, এনে একাংশ ব্যক্তিয়ে কোনো ধৰণৰ সচেতনতা নাই, যাৰ পৰিপ্ৰেক্ষিতত কিন্তু দেখুৱাব পাৰিছে দিনক দিনে নগাঁৱত কৰোণা সংক্ৰমণ বাঢ়ি গৈ আছে, বহু সংখ্যক লোকে মৃত্যুমুখত পৰিছে, তাৰপিছতো ৰাইজ সজাগ হোৱা নাই, সচেতন হোৱা নাই, গতিকে প্ৰশাসন লকডাউন দিবলৈ বাধ্য। গতিকে বুধবাৰৰ দিনটোত আমি অপেক্ষা কৰিব লাগিব, যদিহে বুধবাৰে নগাঁও লকডাউন হোৱা জিলাসমূহৰ ভিতৰত পৰে আচৰিত হ'বলগীয়া একো নাই, কিন্তু সকলোখিনি কথাকে নিৰ্ভৰ কৰিব ৰাইজৰ সজাগ আৰু সচেতনতাৰ ওপৰত। এতিয়াও হাতত মাথো তিনিদিন আছে, সোমবাৰ মঙলবাৰ দুদিন দুটা দিন সময় আছে, আজিৰ দিনটো সময় আছে, এতিয়াও যদি ৰাইজে সজাগ সচেতন হয় যদি মানি চলে তেতিয়াহ'লে ক'ভিড সংক্ৰমণ বৃদ্ধি পোৱাৰ কোনো কথা নাই। মই দেখুৱাইছোঁ এইগৰাকী ই ৰিক্সা চালক এইগৰাকীৰ মুখত মাস্ক নাইকিয়া, এইদৰে নগাঁৱত মাস্ক নিপিন্ধাকে যথেষ্ট লোক ঘূৰি ফুৰে আৰু আৰক্ষীৰ ভূমিকা যথেষ্ট হতাশাজনক বুলি ক'ব লাগিব। এতিয়া এই সমগ্ৰ মুহূৰ্তত আমি এই যি এই আমি এইটো মূল ৰাজপথত আমি বৰ্তমান পোনপটীয়া সম্প্ৰচাৰ কৰি আছোঁ, কিন্তু এগৰাকীও আমি আৰক্ষীৰ লোক নেদেখিলোঁ যোনে ক'ব পাৰে যে কিহৰ কাৰণে কাৰ্ফিউৰ পিছত এইসকল কিয় ঘূৰি ফুৰিছে। গতিকে প্ৰতিদিনে এনেকুৱা ঘটনা হয়, ই ৰিক্সাত যাত্ৰী অহা যোৱা কৰি আছে, মাস্ক নমৰাকৈ যাত্ৰী অহা যোৱা কৰি আছে, গতিকে বাইকত দুজনকৈ উঠি লোক ঘূৰি আছে, মুখত মাস্ক নমৰাকৈ যথেষ্ট লোক অহা যোৱা কৰি আছে। এইদৰে বৰ্তমান দেখিবলৈ পোৱা গৈছে নগাঁৱত ক'ভিড ভিত্তিত ব্যাপক হাৰত উলংঘা হৈছে, কিন্তু সেই ক্ষেত্ৰত আৰক্ষী ভূমিকা হতাশাজনক, যাৰ পৰিৱৰ্তে দেখিবলৈ পোৱা গৈছে যে নগাঁৱত প্ৰতিদিনে ক'ভিড সংক্ৰমণ বৃদ্ধি হৈ আছে। আৰু আমি দেখুৱাইছোঁ, মই সেইখন ট্ৰাকত দেখুৱাইছোঁ, কেইগৰাকীমান লেবাৰ গৈছে, এগৰাকীৰো মুখত মাস্ক নাইকিয়া, এগৰাকীৰো মুখত মাস্ক নাইকিয়া। এইদৰে বৰ্তমান ব্যাপক হাৰত ক'ভিড ভিত্তিত উলংঘা হৈছে, যাৰ পৰিৱৰ্তে নগাঁৱত প্ৰতিদিনেই ক'ভিডৰ সংক্ৰমণ বাঢ়ি গৈ আছে। আৰু সেয়ে হয়তো মহানগৰ আৰু নগাঁওবাসীৰ মাজত যি পাৰ্থক্য, মহানগৰত ক'ভিডৰ সংক্ৰমণ কমি গৈ আছে আৰু নগাঁৱত ক'ভিডৰ সংক্ৰমণ বাঢ়ি গৈ আছে, যাৰ পৰিপ্ৰেক্ষিতত নগাঁও কিন্তু লকডাউনৰ দিশে আগবাঢ়িছে। নিশ্চয় জ্বলন্ত উদাহৰণ আমি আপোনাৰ কেমেৰাৰ সন্মুখতে দেখিলোঁ, দৰ্শকেও দেখিছে কিদৰে মাস্কখন কেৱল তেওঁলোকে মানিব লাগে কাৰণে মানিছে, কিন্তু মাস্কখনৰ প্ৰয়োজনীয়তা কি সেই প্ৰয়োজনীয়তা হয়তো তেওঁলোকেও এতিয়ালৈকে বুজি উঠা নাই। ধন্যবাদ জনাইছোঁ নীলোৎপল বৰা আপোনাক, আৰু ধন্যবাদ জনাইছোঁ হীৰকজ্যোতি মালাকৰ আমাৰ শেহতীয়া তথ্য আপোনালোকে জনোৱাৰ বাবে গুৱাহাটী আৰু নগাঁৱৰ পৰা। এইবাৰ আমি সংযুক্ত হৈছোঁ শোণিতপুৰ জিলাৰ শেহতীয়া খবৰ জানিবৰ বাবে তেজপুৰৰ আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ সৈতে ফোনযোগে। হেমন্ত কুমাৰ নাথ, কি শেহতীয়া তথ্য আছে আপোনাৰ হাতত? অতি কম সময়ৰ ভিতৰত হয়তো 10 দিনৰ বাবে 7খন জিলাৰ ভিতৰত শোণিতপুৰ জিলাখন অন্তৰ্ভুক্ত হ'ব সম্পূৰ্ণ লকডাউনৰ দিশে। নিশ্চিতভাৱে কৃপাঞ্জল, লকডাউনৰ দিশত শোণিতপুৰ জিলা আগবাঢ়িছে বুলি ক'ব লাগিব, কিয়নো যি 7খন জিলাৰ কথা কোৱা হৈছে শেহতীয়াকৈ তাৰ ভিতৰত অন্যতম হৈছে শোণিতপুৰ জিলা। আৰু আমি যদি চাওঁ, যোৱাকালি দিনটোত সংক্ৰমণৰ হাৰ আছিল 3.5%, যদিও কম কিন্তু সেই জিলাখনৰ জনসংখ্যাৰ অনুপাতে সেয়া কিন্তু অতি তাকৰ নহয়। আৰু কালিৰ দিনটোত 306 গৰাকী লোক পুনৰ কৰোণাত আক্ৰান্ত হৈছে, আৰু এই পৰ্যন্ত জিলাখনত যদি আমি চাওঁ 1673 গৰাকী সক্ৰিয় আক্ৰান্ত লোক, আৰু যোৱাকালি দিনটোতে 6জনকৈ লোকৰ মৃত্যু হৈছে শোণিতপুৰ জিলাত, অৰ্থাৎ 158 গৰাকীলৈ বৃদ্ধি পাইছে। কিন্তু এইখিনিতে নগাঁও নীলোৎপলে কোৱাৰ দৰে শোণিতপুৰ তথা তেজপুৰো দেখা গৈছে এক ঘটনা, কিয়নো খাদ্য ভ্ৰমণ বিশেষকৈ খাদ্য আইনৰ এই সময়ছোৱাত খাদ্য ভ্ৰমণ কৰা লোকৰ সংখ্যা বৃদ্ধি পাইছে। জিলা প্ৰশাসনে ইতিপূৰ্বে বাৰম্বাৰ মাইকযোগে ঘোষণা কৰাৰ পিছতো কিন্তু একাংশ সমাজ সচেতন তথাকথিত সমাজ সচেতন লোক কিন্তু এই নিয়মসমূহ মানি চলা নাই, আৰু খাদ্য ভ্ৰমণ কৰা লোকৰ সংখ্যা বৃদ্ধি পাইছে। আৰু সমান্তৰালভাৱে যদি আমি চাব যাওঁ, দাঁতি কাষৰীয়া অঞ্চলসমূহত কিন্তু এতিয়াও সচেতনতাৰ অভাৱ, প্ৰশাসনে বিভিন্ন ধৰণৰ আহ্বান জনাই আহিছে বা ব্যৱস্থা হাতত লৈছে, যদিও আমি যদি মন কৰোঁ তেজপুৰৰ পূৰ্বাঞ্চল বা অন্যান্য যিসমূহ দাঁতি কাষৰীয়া অঞ্চল আছে সেই অঞ্চলসমূহত কিন্তু এতিয়াও বহু লোকে কিন্তু মাস্ক পৰিধান কৰা আমি পৰিলক্ষিত হোৱা নাই। আৰু কিন্তু আৰক্ষী এই ক্ষেত্ৰত কিছু শিথিলতা লোৱা বুলি ক'ব লাগিব, কাৰণ পূৰ্বতে যি ধৰণে মাস্ক নিপিন্ধা লোকৰ ক্ষেত্ৰত কঠোৰ হৈছিল, এতিয়া যেন সেই কঠোৰতাও গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই, যাৰ পৰিপ্ৰেক্ষিতত শোণিতপুৰ জিলাত ক্ৰমশঃ বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা। আৰু এনেদৰে যদি দিনক দিনে বৃদ্ধি পাবলৈ লয়, তেন্তে আগন্তুক দিনত শোণিতপুৰ জিলাতো যে লকডাউন নহ'ব তাৰ কোনো
নিশ্চয়তা নাই কৃপাঞ্জল নিশ্চয় সান্ধ্য আইন মানে তেওঁলোকে সান্ধ্য ভ্ৰমণ বুলি ভাবি লৈছে নেকি এনেকুৱা সম্ভৱতঃ হ'ব পাৰে কাৰণ কাৰ্ফিউৰ সময়ত তেওঁলোকে সান্ধ্য ভ্ৰমণৰ বাবে ওলাই আহিছে দুয়োগৰাকীকে ধন্যবাদ জনাইছোঁ উপাসনা বৰুৱা গোস্বামী আৰু হেমন্ত কুমাৰ নাথ আপোনালোকে শেহতীয়া তথ্যখিনি আমাক তিনিচুকীয়া আৰু শোণিতপুৰৰ পৰা জনালে লগতে নগাঁও আৰু গুৱাহাটীৰ পৰা আমাক সবিশেষ জনোৱা নীলোৎপল বৰা আৰু হীৰকজ্যোতি মালাকৰ আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ শেহতীয়া তথ্যখিনিৰ বাবে।